নমস্কাৰ, জীৱন ৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। কাইলৈ ভাদ মাহৰ বৃহস্পতিবাৰ। বৃহস্পতিবাৰ দেৱগুৰু বৃহস্পতিৰ দিন বুলিয়ে মনা যায়। দেৱগুৰু বৃহস্পতিক সন্তুষ্ট কৰিবলৈ নানান উপায় কৰে বহুতে, তথাপিও কেতিয়াবা দেখা যায় গুৰু দুখ খণ্ডন নহয়। কিন্তু আজি মই হালধিৰ প্ৰয়োগৰ বিষয়ে উল্লেখ কৰিম। হালধিৰ নানান প্ৰয়োগ বা উপায় আছে। হালধিৰ সম্বন্ধ দেৱগুৰু বৃহস্পতিৰ লগতেই আছে। বহুতো উপায়ৰ ভিতৰত এনে বিশেষ উপায় আছে যিবোৰ কৰিলে গুৰু দুখ খণ্ডন হোৱাৰ লগতে আপোনাৰ মনৰ আশা পূৰণ হয়, মান সন্মান প্ৰাপ্তি হয়, সু সন্তানো প্ৰাপ্তি হয়। এটা কাম সদায়ে কৰিব লাগে, যিটো হৈছে পুৱা উঠি মুখ্য দুৱাৰৰ বাহিৰত পানী ছটিয়াব লাগে, তাৰপিছতহে ঝাৰু দিব লাগে। এই কাম সদায়ে কৰিলে ঘৰৰ ভিতৰলৈ নকাৰাত্মক শক্তি প্ৰৱেশ কৰিব নোৱাৰে, সদায় সুখ শান্তিৰে ঘৰখনত ভৰি থাকে। ঘৰ দুৱাৰ চাফ কৰা চাফা কৰাৰ পাছত অলপ পানী অকণমান হালধি মিহলাই গোটেই ঘৰতে যদি ছটিয়াই তেতিয়া খুব ভাল। গা ধুই সদায় সূৰ্যক নমস্কাৰ কৰিব লাগে, জল অৰ্পণ কৰিব লাগে, দিনটোত দুৰ্ভাগ্যসমূহ কমি যায়। যদি কিবা বিঘিনি হৈ আছে কাট খাই যায়, হ'লেও সেইটো সামান্য হ'ব। সেয়েহে দৈনিক এইকেইটা কাম কৰিব লাগে, আপোনাৰ মান সন্মানো বাঢ়িব। আকৌ হৈছে বাহিৰৰ ফালে মুখ্য দুৱাৰত হালধিৰে স্বাস্তিক বনালে ঘৰলৈ দুখ দুৰ্গতি কেতিয়াও নাহে। প্ৰত্যেক গুৰুবাৰে কৰিব লাগে, আগতে বনোৱাটোৰ ওপৰতে আকৌ বনাব পাৰে, মাত্ৰ বনোৱাৰ আগতে মচি ল'ব লাগে। যি যায় যাব, নগ'লেও তাৰ ওপৰতে বনাব লাগে। যদি স্বাস্তিক চিহ্নটো বনাব নোখোজে তেন্তে ওম চিহ্নটো বনাব পাৰে। মন গ'লে দুয়োটাই বনাব পাৰে, দুয়োটাই ভাল, খুব ভাল। কিবা পাপ কৰিলে, কিবা ভুল কৰিলে সূৰ্যদেৱক জল অৰ্পণ কৰিলে পানীত অকণমান হালধি মিহলাই ল'ব লাগে আৰু নিজৰ ভুলৰ কথা কৈ ক্ষমা খুজিব লাগে। তাৰপৰা সূৰ্যক পানী অৰ্পণ কৰিব লাগে। সোনকালে বা বিবাহৰ কাৰণে মন গ'লে বা আপোনাৰ বিবাহ হোৱা নাই, বিবাহ কৰিবৰ ইচ্ছা হ'লে গা ধোৱা পানীত অলপ হালধি মিহলাই গা ধুব লাগে। নিয়মিত ধুলে বিবাহৰ স্থান শক্তিশালী হয়, আপোনাৰ জন্মকুণ্ডলী বিবাহৰ স্থান অলপ শক্তিশালী হয়। টকা পইচাৰ নাটনিত শক্তি সকলোৱে থাকে, ধন সম্পত্তিনো কাক নালাগে, হাতলৈ আহিও সেই ধন চকুৰ পলকতেই নাইকিয়া হৈ যায়। হয়, নিজৰ ভুলৰ কাৰণে হওক বা গ্ৰহ দুখৰ কাৰণে হাতৰ ধন নাইকিয়া হয়, অপব্যয় হয়। হাতৰ ধন কেতিয়াবা অপব্যয় হয়, কেতিয়াবা পাবলগীয়া ধনো হাতলৈ নাহে। তেতিয়া আপুনি কি কৰিব? একেবাৰে সহজ উপায় কিন্তু শক্তিশালী, আপোনাৰ হয়তো বিশ্বাসেই নহ'ব কিন্তু কৰিব লাগিব। কি কৰিব? ঘৰৰ মুখ্য দুৱাৰৰ ভিতৰৰ ফালে এটা পাত্ৰত পানী ৰাখিব লাগে। এইটো সদায়ে কৰিব বা ৰাখিব লাগে আৰু সদায় সোঁফালে ৰাখিব লাগে। এইটো আপোনাৰ ঘৰৰ সুৰক্ষা কবচৰ কাম কৰে। আপুনি ঘৰৰ বাহিৰ ফালে ৰৈ থাকোঁতে আপোনাৰ সোঁহাত যিফালে সেইফালে ৰাখিব। পুৱা গা ধুই সদায় পানীখিনি বদলাই দিব, আগৰ পানীখিনি গছৰ গুৰিত দি দিব, তাৰপৰা আকৌ নতুন পানী ঢালি থ'ব। মনত ৰাখিব, ঘৰৰ বাহিৰলৈ ওলাওঁতে আপোনাৰ সোঁহাত যিফালে থাকে সেইফালে ৰাখিব, বাওঁফালে নহয়, বাহিৰত নহয় ভিতৰৰ ফালে ৰাখিব। আৰু সদায় পুৱা গা ধুই পানীখিনি বদলাই দিব, পাত্ৰটো ধুই ল'ব, পাত্ৰটো অকণমান আখালি ল'ব, ভাল আখালি, নহ'লে পানী গেট লাগি লেতেৰা হৈ যাব। নহয় শুনিবলৈ বা কৰিবলৈ সহজ কিন্তু শক্তিশালী, বিশ্বাস আৰু ভক্তিৰে কৰকচোন, নিশ্চয় ফল দিব, ভক্তিৰ প্ৰয়োজন। যদি পাৰে উক্ত পানীত ফুলৰ পাহি দি থ'ব পাৰে, ধুনীয়া গোন্ধ ওলাই থাকিব, ঘৰখনত শুভ শক্তিও বিৰাজমান হৈ থাকিব, দুৰ্ভাগ্যবোৰ কমি যায়। এটা কাম মানে উপায় কৰিব পাৰে, হালধিৰ উপায়। এই উপায় কৰিলে কেতিয়াও ঘৰলৈ দৰিদ্ৰতা নাহে। আপুনি কি কৰিব? আপুনি পূজা কৰা স্থানত আপুনি সদায় লক্ষ্মী নাৰায়ণক নিশ্চয় পূজা কৰে আৰু ধূপ চাকিও দিয়ে। সেই স্থানত এটা সাফৰ থকা পাত্ৰত হালধিৰ গুৰি থৈ দিব। তাত উক্ত হালধি সদায় চিৰিকৰি বিষ্ণু গা ধুই হালধিৰ তিলক লগাব আৰু হাতত লাগি থকাখন নিজে আৰু বাকী সদস্যকো দিব। এনেকৈ সদায় কৰিলে আপুনি আপোনাৰ পৰিয়ালৰ জীৱনলৈ
आरोग्यवान धनबान भाग्यवान और सन्तान प्राप्ति है। तुलसी पात हालधि लगाए जदि श्रीहरि चरण अर्पण करे तेता विवाहर बाधा आतरे। गति के विवाहर बाधा थाकिले आपोनाके तुलसी पात एखिला तब अकमान हालधि लगाए श्रीहरि चरण अर्पण करिब। पिछत ए हालधि लगवा तुलसी पात माटी तलत थब पुति थब बा एनेओ गछर गुटित थै दिलो होय आने जाते नुचुए सेकारणे पुतिबलै कैछो। ए लाभ आपुनि निश्चय पाब आरु बृहस्पति बारर दिना आनक टका पैसा केतियाओ धारलै निदिब दिब नापाय। धारण धारे दिया बा लवा गुरुबारे करिबै नापाय। किन्तु बेचा किना विषय मैं कोवा नाय क्या बेच क्या कहू निजर बिजनेस क्षेत्र यू लगे इने धारे दियो क्या धारे विचार धारे दी बृहस्पतिबारे दी ना बृहस्पतिबारे धारे दी ना अतिक बेह सन्ध्या चाकि दिले चाकि दूटा लंग दी लगे तारे धुनिया सुगंधि अशुभ शक्ति आतरा दिए। एडाल रंगा सूतार हालधिया सूत एडाल रंगा सूत বা হালধি হালধিয়া সূতাত ৰঙা হ'লেও হ'ব হালধীয়া হ'লেও হ'ব এইটো পৰা হালধি বান্ধি পিন্ধিব লাগে। গুৰু বৃহস্পতি শক্তিশালী হয়। যদি আপোনাৰ বৃহস্পতি দুৰ্বল হৈ থাকে তেতিয়াহ'লে অকণমান হালধি টুকুৰা এটা হালধীয়া কাপোৰত বান্ধি যদি ৰঙা সূতাৰে বা হালধীয়া সূতাৰে বান্ধি পিন্ধি থাকিবচোন হাতত বা ডিঙিত বৃহস্পতি গুৰু শক্তিশালী হয়। পিন্ধাৰ আগতে ভগৱান শ্ৰীহৰি বিষ্ণুৰ চৰণত অৰ্পণ কৰি ল'ব তাৰ পাছতহে পিন্ধিব। যদি পিন্ধিবলৈ বেয়া পায় তেন্তে ঘৰত ধনৰ স্থানত বা ব্যৱসায়িক স্থানত বান্ধি থ'ব পাৰে তেতিয়াও ধনৰ কাৰণে চিন্তা দূৰ হয় ধনৰ নাটনি নহয়। বহুত দিনৰ পৰা ভাবি থকা বা কৰি থকা আশা পূৰণ নহ'লে কি কৰিব এখন উকা কাগজত অকণমান হালধি মেৰিয়াই বান্ধি শ্ৰীহৰি বিষ্ণুৰ ফটোৰ পিছফালে বা শ্ৰীহৰি বিষ্ণুৰ মূৰ্তিৰ পিছফালে লুকুৱাই ৰাখি থ'ব। কোনোবা এটা বৃহস্পতিবাৰে কৰিব এই কাম যিকোনো এটা বৃহস্পতি এতিয়া যে ভাদ মাহৰ বৃহস্পতি ভাল আপোনাৰ আশা পূৰণ হোৱাৰ পিছত উক্ত হালধি টুকুৰা কোনো ফুলৰ গুৰিত পুতি থ'ব যিকোনো গছৰ গুৰিত পুতি থ'ব। দেৱগুৰু বৃহস্পতিক সন্তুষ্ট কৰিবলৈ বৃহস্পতিৰ দুখ খণ্ডন কৰিবলৈ হালধিৰ উপায়সমূহ কৰিব পাৰে। যদি গুৰু বৃহস্পতিৰ ফটো বা মূৰ্তি আছে ঘৰত তেন্তে হালধিৰ গুৰি অৰ্পণ কৰিলেও গুৰু দুখ খণ্ডন হয়। লগতে সুসম্ভোগ মান সন্মান ধন দৌলত সম্পত্তি সকলো আহে। এই হালধিৰ বহুত মহত্ব আছে। এনে উপায় কৰি চাওকচোন জীৱনলৈ আপোনাৰ বহুত পৰিৱৰ্তন আহিব। বন্ধু বান্ধৱীসকল আশা কৰোঁ ভিডিঅ'টোৱে কিছু উপকৃত কৰিছে। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। যদি নতুনকৈ আহিছে ছাবস্ক্রাইব কৰি বেল আইকনটো টিপি থাকক। নমস্কাৰ।